নমস্কাৰ, মই ইস্কন্দৰ মুজিব। আজি নতুন এটা ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ মাজত আহিছোঁ। আমাৰ বায়'ডাটা চাৰিআলিৰ এজন এণ্টাৰপ্ৰিনাৰ নিহা এণ্টাৰপ্ৰাইজ বুলি এটা এণ্টাৰপ্ৰাইজ খুলিছে। নিহা এণ্টাৰপ্ৰাইজৰ এণ্টাৰপ্ৰিনাৰজনে বিভিন্ন ধৰণৰ বেকাৰী আইটেম বনোৱাৰ বাবে যিবিলাক মেচিনাৰী সামগ্ৰী, যেনেকুৱা ৰটাৰী অ'ভেন, কিটচেন এপ্লায়েন্স বা বিভিন্ন ধৰণৰ মেচিনাৰী, তেওঁ বাইহাটা চাৰিআলিৰ মঙলদৈ ৰোডত এটা সৰুকৈ মাইক্ৰ' ইণ্ডাষ্ট্ৰী এটা খুলিছে। তাত তেওঁ এইবিলাক মেচিনাৰী নিজে বনায় আৰু বনাই তেওঁ নিজে নিহা এণ্টাৰপ্ৰাইজৰ জৰিয়তে তেওঁ বিক্ৰী কৰে। থলুৱাভাৱে গঢ়ি উঠা এই উদ্যোগটোৰ ফলত বাইহাটা চাৰিআলি অঞ্চলৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত যিবিলাকে বেকাৰী খুলি পেলাই বেকাৰী অ'পেনৰ দ্বাৰা জীৱন জীৱিকা আহৰণ কৰিব বুলি ভাবিছে, তেওঁলোকৰ কাৰণে বিশেষকৈ এই ভিডিঅ'টো। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক। এয়া আপোনালোকে দেখিবলৈ গৈছে ৰোটাৰী ৰেক অ'ভেন, ড্ৰপ মেচিন, তাৰপিছত হাই স্পীড প্লেনেটাৰী মিক্সাৰ, ব্ৰেড এণ্ড ৰাস্ক স্লাইচাৰ, মেনুৱেল চিটাৰ আৰু স্পাইৰেল মিক্সাৰক আদি কৰি বিভিন্ন ধৰণৰ মেচিন তেওঁ এই নিহা এণ্টাৰপ্ৰাইজত বনায়। আৰু এইখন হৈছে দোকান গুৱাহাটী লাইনত আছে, মানে বাইহাটা চাৰিআলি গুৱাহাটী ৰোডত জিঅ' অফিচৰ কাষতে আছে, বাইপাছৰ পৰা গুৱাহাটী বাইহাটা চাৰিআলি অভিমুখী গ'লে জিঅ' অফিচৰ কাষত এইখন নিশা এণ্টাৰপ্ৰাইজ। মই এওঁলোকৰ যোগাযোগ নম্বৰটো মোৰ ইউটিউব চেনেলৰ ডেছক্ৰিপশ্যনত এই ভিডিঅ'টোত দি দিম। কাষতে আছে জিঅ' অফিচ। এইদৰে বিভিন্ন বেকাৰী আইটেম ক্ৰেনৰ সৈতে তেওঁলোকে বিভিন্ন ঠাইত এইদৰে ছাপ্লাই দিয়ে, এয়া ডেলিভাৰী দিছে বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ ভিতৰৰ পৰা। ইয়াৰ পৰা মেচিনাৰী বস্তু এপ্লাই হয়, গতিকে তেওঁলোকে থলুৱাভাৱে অতি কষ্টৰে তেওঁলোকে বেকাৰী মেচিনাৰী আৰু কিটচেন এপ্লিকেশ্যনৰ বিভিন্ন আইটেম, মেচিনাৰী আইটেম তেওঁলোকে বনাইছে। ইয়াত দেখিবলৈ গৈছে দোকানত বিভিন্ন ধৰণৰ অ'ভেন, ৰোটাৰী অ'ভেন আৰু বিভিন্ন ধৰণৰ এয়া বস্তু তুলি আছে গাড়ীত। তোমালোকে এই ভিডিঅ'টোৰ যোগেদি দেখিবলৈ পাইছে ইয়াত এণ্টাৰপ্ৰিনৰজনো নিজে তেওঁ আছে, সহায় কৰিছে লেবাৰক। গতিকে তোমালোকে যদি বেকাৰী আইটেমৰ লগত জড়িত বিভিন্ন ধৰণৰ মেচিনাৰী বস্তু বা বেকাৰী বা সৰু কিবা হোটেলৰ কাৰণে যদি প্ৰয়োজনীয় এই মেচিনাৰী বস্তু ইয়াতে পাব, এইখন নিহা এণ্টাৰপ্ৰাইজ গুৱাহাটী লাইনৰ জিঅ' অফিচৰ কাষত আছে। তেওঁলোকৰ কমাৰ্চিয়েল চেণ্টাৰটো য'ত তেওঁলোকে এই বস্তু মেচিনাৰী বস্তুবিলাক বিকে, আৰু তেওঁলোকৰ যিটো মাইক্ৰ' ইণ্ডাষ্ট্ৰী বাইহাটা চাৰিআলি মঙলদৈ ৰোডত অৱস্থিত। এনেকুৱা ক্ষুদ্ৰ কিছু উদ্যোগে, আনকমন উদ্যোগ, এনেকুৱা ক্ষুদ্ৰ আনকমন উদ্যোগে বিভিন্ন ধৰণৰ সংস্থাপনৰ লগতে বিভিন্ন থলুৱা যুৱক যুৱতী কৰ্মসংস্থাপনৰ এটা মাধ্যম হ'ব পাৰে। গতিকে বস্তুবিলাকো এটি যদি তেওঁলোকে থলুৱাভাৱে নিৰ্মিত কৰিছে, গতিকে ইয়াৰো বাইহাটা চাৰিআলিত এনেকুৱা এটা উদ্যোগ গঢ়ি উঠিব বুলি আমি আগতে ভবা নাছিলোঁ, কিন্তু এইটো দেখি আপোনাৰ সঁচাকৈ আনন্দিত হৈছোঁ। এনেধৰণৰ যন্ত্ৰ পাতি যিয়ে আশাজনক কঢ়িয়াই আনিছে, এইদৰে বিভিন্ন ধৰণৰ আইটেম, স্লাইচাৰ, মিক্সাৰ, ৰটাৰী এখন গাড়ীত তুলি থকা হৈছে ডেলিভাৰীৰ কাৰণে। আৰু এইখন হৈছে নিহা এণ্টাৰপ্ৰাইজৰ আউটলেট, তাত লিখা আছে ডিল চিন বেকাৰী মেচিনাৰী ৰটাৰী অভেন। গতিকে এই ক্ষেত্ৰত আপোনালোকে ডেছক্ৰিপশ্যনত মোৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক আছে তেওঁলোকৰ, আপোনালোকে সেইটো ডেছক্ৰিপশ্যনত গৈ যোগাযোগ কৰিব পাৰে বস্তু লাগিব।